পাবলগীয়া টকা বিচৰাটোৱে কাল হল খাইৰুলৰ গালৈ এচিড ছটিয়ালে ঈৰ্ষাদে মৰিগাঁৱৰ ময়ূৰাবাৰীত এচিড আক্ৰমণৰ চাঞ্চল্যকৰ ঘটনা ময়ূৰাবাৰী বজাৰৰ মিঠাই মলত ঈৰ্ষাদ আলী নামৰ এজন যুৱকে ফল বেপাৰী খাইৰুল ইছলামলৈ ছটিয়ালে এচিড ময়ূৰাবাৰী বজাৰত খাইৰুল ইছলামে ফলৰ বেপাৰ কৰে ফল বেপাৰী খাইৰুলৰ পৰা বাকীকৈ 2500 টকাৰ বস্তু কিনি নিছিল ঈৰ্ষাদে কিন্তু বাকীৰ ধন বহুদিন ধৰি দি দিয়াত অৱশেষত খাইৰুলে নিজেই ধন বিচাৰি গৈছিল ঈৰ্ষাদৰ কাষলৈ তেতিয়াই লাগিল বাক বিতণ্ডা উত্তেজিত ঈৰ্ষাদে এচিড ঢালি আক্ৰমণ কৰে খাইৰুলৰ ওপৰত মই পইচা পাম সেই পইচা খুজিবৰ কাৰণে গৈছো পইচা নিদিয়া কাৰণে আৰু গালা গালাজ কৰি আছে পইচাও দিয়া নাই আৰু মোক এচিড মাৰি দিলে এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে ফল বেপাৰী খাইৰুল ইছলাম ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰুজু কৰা হৈছে গোচৰ মৰিগাঁৱৰ পৰা পৱন ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পাবলগীয়া টকা বিচৰাটোৱে কাল হল খাইৰুলৰ গালৈ এচিড ছটিয়ালে ঈৰ্ষাদে মৰিগাঁৱৰ ময়ূৰাবাৰীত এচিড আক্ৰমণৰ চাঞ্চল্যকৰ ঘটনা ময়ূৰাবাৰী বজাৰৰ মিঠাই মলত ঈৰ্ষাদ আলী নামৰ এজন যুৱকে ফল বেপাৰী খাইৰুল ইছলামলৈ ছটিয়ালে এচিড ময়ূৰাবাৰী বজাৰত খাইৰুল ইছলামে ফলৰ বেপাৰ কৰে ফল বেপাৰী খাইৰুলৰ পৰা বাকীকৈ 2500 টকাৰ বস্তু কিনি নিছিল ঈৰ্ষাদে কিন্তু বাকীৰ ধন বহুদিন ধৰি দি দিয়াত অৱশেষত খাইৰুলে নিজেই ধন বিচাৰি গৈছিল ঈৰ্ষাদৰ কাষলৈ তেতিয়াই লাগিল বাক বিতণ্ডা উত্তেজিত ঈৰ্ষাদে এচিড ঢালি আক্ৰমণ কৰে খাইৰুলৰ ওপৰত মই পইচা পাম সেই পইচা খুজিবৰ কাৰণে গৈছো পইচা নিদিয়া কাৰণে আৰু গালা গালাজ কৰি আছে পইচাও দিয়া নাই আৰু মোক এচিড মাৰি দিলে কি এচিড মাৰিছে কাৰ দোকান মাৰিছে এইটো মানুহৰ বান্ধা বুলি কয় এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে ফল বেপাৰী খাইৰুল ইছলাম ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰুজু কৰা হৈছে গোচৰ মৰিগাঁৱৰ পৰা পৱন ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পাবলগীয়া টকা বিচৰাটোৱে কাল হল খাইৰুলৰ গালৈ এচিড ছটিয়ালে ঈৰ্ষাদে মৰিগাঁৱৰ ময়ূৰাবাৰীত এচিড আক্ৰমণৰ চাঞ্চল্যকৰ ঘটনা ময়ূৰাবাৰী বজাৰৰ মিঠাই মলত ঈৰ্ষাদ আলী নামৰ এজন যুৱকে ফল বেপাৰী খাইৰুল ইছলামলৈ ছটিয়ালে এচিড ময়ূৰাবাৰী বজাৰত খাইৰুল ইছলামে ফলৰ বেপাৰ কৰে ফল বেপাৰী খাইৰুলৰ পৰা বাকীকৈ 2500 টকাৰ বস্তু কিনি নিছিল ঈৰ্ষাদে কিন্তু বাকীৰ ধন বহুদিন ধৰি দি দিয়াত অৱশেষত খাইৰুলে নিজেই ধন বিচাৰি গৈছিল ঈৰ্ষাদৰ কাষলৈ তেতিয়াই লাগিল বাক বিতণ্ডা উত্তেজিত ঈৰ্ষাদে এচিড ঢালি আক্ৰমণ কৰে খাইৰুলৰ ওপৰত মই পইচা পাম সেই পইচা খুজিবৰ কাৰণে গৈছো পইচা নিদিয়া কাৰণে আৰু গালা গালাজ কৰি আছে পইচাও দিয়া নাই আৰু মোক এচিড মাৰি দিলে কি এচিড মাৰিছে কাৰ দোকান মাৰিছে এইটো মানুহৰ বান্ধা বুলি কয় এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে ফল বেপাৰী খাইৰুল ইছলাম ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰুজু কৰা হৈছে গোচৰ মৰিগাঁৱৰ পৰা পৱন ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট